हाय एवरीवन, दिस इज़ मी साइमन वन सेकेंड आरो वेलकम बैक टू माय यूट्यूब चैनल। तो आज कथा तो एने मैं अक जगह गई आसो मैंने कि हल एक्चुअली मोर एजनी बा आसे तो हेजनी बार लोग तो मोर एजनी माने कि सम्बन्धी बा एजनी आसे तो तार लगते आज गोटेखिनि हेया करिम आरो तो गोटेखिनि चाय थाको हेफलगे केनेकुवा हय भाबिछो अकनमान फुरी आहु आरो प्लास माने অকণমান এটা ভিউ এটা ভিউ পইণ্ট টাইপ আছে আৰু তাত যাওক যাই মেলি গোটেইখিনি মানে কি অকণমান ফুৰা চোকা কৰোঁ আৰু সেনেকুৱা টাইপ। তো চাই থাকোঁ শেষলৈকে কেনেকুৱা হয়। তো নাও মই তাইৰ ঘৰ আহি পালোঁ আৰু তাইৰ ঘৰটো হৈছে এনেকে আহিব তাই। তো অকণ দেরিকে তাই আহি পাব। তো তেতিয়ালৈকে আমি অকণ টাইম ৰখি দিওঁ। তো ৰখি দৈ মেলি তাইক মই অকণমান ইন্ট্ৰডিউচ কৰাই দি আছোঁ কেনেকুৱা কি হয়। তো অকণ টাইম ৰখি দিওঁ, তাৰপিছত বাকীখিনি মই দেখাই আছোঁ কি হ'ব কি নহ'ব। তো নাও শি ইজ হিয়াৰ, সে হাই টু এভৰিওৱান। হেল্ল'। তো বাকিখিনি কেনেকুৱা কি হয় কি নহয় বাকিখিনি দেখাই আছো। তো চাই থাকো ভিডিঅ'টো শেষলৈকে। তো ফাইনেলি আই এম হিয়ার, যেটো জায়গাত আহিম বলে কৈছিলো মই। তো সেইটো জায়গা অকণমান চাব পাৰে যদি দেখা পাই আছে তেতিয়াহলে জায়গাটো হৈছে সেইটো অকণমান হেনেকুৱা। আৰু মই আহিছোঁ অকণমান মেঘালয় চাইড, কিন্তু মেঘালয় একজেক্টলি মেঘালয় নহয় বাট মানে কি অকণমান মানে কি টাচ মানে আসাম টাচ মেঘালয় এনেকুৱা টাইপ আৰু। তো তাত আহিছিলোঁ মই আৰু মোৰ লগত আজি আছে এজনী বাইদেউ। বাইদেউ ইয়াৰ বিষয়ে কি ক'ব? মোৰ যিহেতুকে একো নলেজ নাই যে ফাৰ্ষ্ট অফ অল বহুত ধুনীয়া হয় কিন্তু দেই বহুত কৰিব পাৰে। এইফালে দেশৰে পাহাৰ চাহ কাটি আছে বেছি আৰু দীঘলীয়া নকৰোঁ, খালি মই জাষ্ট ওলাই আহিছিলোঁ কেনেকুৱা কি কথা কি নাই সেনেকৈ আৰু খালি দেখাৰ কাৰণে মই চোৱাৰ কাৰণে আৰু। তো বাকী এইখিনিয়ে আছিলে আজিৰ গোটেইখিনি। যদি হওক ভাল পাইছে তেতিয়াহ'লে লাইক কৰক, শ্বেয়াৰ কৰক আৰু কমেণ্ট কৰক। যিহেতু মানে কি হৈছে ডেইলি লাইফ কি চলি আছে কি চলা নাই সেইখিনিয়ে মই দেখাই আছোঁ। যিহেতু যেতিয়ালৈকে মোৰ বাইক নাহে তেতিয়ালৈকে আপোনালোকে এনেকৈ চলাব লাগিব আৰু, উপায় নাই। আৰু মানে কি
সোনকাল সোনকাল এতিয়া টার্গেট রাখিছো 15K সোনকাল সোনকাল 15K হয়ে গেলে ভাল হয় তার বাদে আরো নেক্সট তারপিছতে বেলেগ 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 আরো কেইটামান মানে টার্গেট রাখিম তারপিছতে হয়ে গেলে আরো ভাল আর সেইটাই আর কিন্তু যেখিনি মোক এতালকে মানে কি সাপোর্ট করে আছে বহুতখিনিকে মানে সকলকে মানে থ্যাংক ইউ ধন্যবাদ মোর ফালৰ পৰা আৰু এইখিনি আছিলে আজি গোটেইখিনি তো উইথ দ্যাটস ইট গাইজ ইউ ইন দ্য নেক্সট ভিডিও টিল দেন বাই বাই এণ্ড থ্যাংক ইউ। আগত যাব না।